Hey guys, welcome back to my YouTube channel. আৰু আজি মই আমাৰ ফ্ৰিজটো চফা কৰিব লৈছোঁ। আজিকালি ফ্ৰিজটো সবৰ ঘৰতে থাকেই, আমি খোৱা বস্তুবোৰ তাতে থওঁ। গতিকে ফ্ৰিজত যদি ভালকৈ আমি চফা কৰি নথওঁ, তাৰ পৰাও আমাৰ বেমাৰ হয়। আমি বহুতবাৰ পাহৰি যাওঁ ফ্ৰিজবোৰ চফা কৰিবলৈ, কিন্তু বহুতভাগ বস্তু আমি খোৱা বস্তু ফ্ৰিজতে থওঁ। গতিকে ফ্ৰিজটো যদি লেতেৰা থাকে তেন্তে আমাৰ বেমাৰো হ'ব। গতিকে আজি ফ্ৰিজটো মই চফা কৰিম আৰু আপোনালোকক সকলোবোৰ দেখাই যাম। এতিয়া ফ্ৰিজৰ এইটো ছাইড মই চফা কৰি ল'ম। এটা ছাইড মই চফা কৰি লৈছোঁ, নহ'লে গোটেইখিনি একেলগে চফা কৰিলে দিগদাৰ হয়।
চ' গাইজ মোৰ এয়া ফ্ৰিজ চফা কৰি হৈ গ'ল। ফ্ৰিজত লাগিলে কম বস্তু থাকক বা সৰহ বস্তু থাকে, মুঠতে চফা কৰি থ'ব লাগে। যিমান বস্তু থাকক কম হ'লেও সেই বস্তুখিনি পৰিপাটিকৈ থ'ব লাগে।